মই এপলিনা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ লৈ আহিছোঁ পুৱাৰ প্ৰথমটো খবৰ এটা ভয়ংকৰ দুৰ্ঘটনাৰ খবৰ নিশা মায়ঙত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা আৰু দুৰ্ঘটনাত তাতে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী স্কুটি আৰোহীজনক এখন চাৰিচকীয়া বাহনে মুহূৰ্তে লৈ যায় আৰু যাৰ বাবে এই নিশা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় পুৱাই লৈ আহিছোঁ এটা দুৰ্ঘটনাৰ খবৰ নিশা মায়ঙত ভয়ংকৰ পথ দুৰ্ঘটনা মায়ঙত এই পথ দুৰ্ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত স্কুটি আৰোহীক মহতিয়ালে এখন চাৰিচকীয়া বাহনে এজন স্কুটি আৰোহীয়ে স্কুটি চলাই গৈ থকাৰ অৱস্থাতে চাৰিচকীয়া এখন বাহনে মহতিয়াই লৈ যায় গাখীৰ কঢ়িয়াই দিছিল বাহনখনে চাৰিচকীয়া বাহনখন গাখীৰ কঢ়িয়াই নিয়া বাহন আছিল দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে মায়ঙৰ ৰজা মায়ং গাঁৱৰ নয়নজ্যোতি নাথ নামৰ এগৰাকী ব্যক্তি এই গুৰুতৰভাৱে আহত হৈছে দুৰ্ঘটনাটোত দুৰ্ঘটনা সংঘটিত কৰা গাড়ীখনৰ নম্বৰ A01NC8664 গুৱাহাটীৰ পৰা তেজপুৰ অভিমুখে গৈ আছিল বাহনখন গুৱাহাটীৰ পৰা তেজপুৰলৈ গাখীৰ লৈ গৈ আছিল বাহনখনে আৰু তেনে অৱস্থাতে দুৰ্ঘটনা সংঘটিত কৰিছে আহত নয়নজ্যোতি নাথক গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে কিয়নো গুৰুতৰভাৱে যিহেতু আহত হৈছে নয়নজ্যোতি নাথ নিশা মায়ঙত সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটো নিশাৰ ৰাজপথ আচলতে সুৰক্ষিত নহয় নিশাৰ ৰাজপথত ধাৰাবাহিকভাৱে পথ দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু এইবাৰ মায়ঙত যি পথ দুৰ্ঘটনা সংঘটিত হৈছে মায়ঙত সংঘটিত হোৱা এই পথ দুৰ্ঘটনাটো এখন চাৰিচকীয়া বাহনে মহতিয়াই লৈ গৈছে এগৰাকী স্কুটি আৰোহীক বিগত সময়বোৰত দেখিবলৈ পোৱা গৈছে ৰাষ্ট্ৰীয় ঘাইপথসমূহত দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে প্ৰশাসন তথা চৰকাৰে দুৰ্ঘটনা ৰোধ কৰিবলৈ চেষ্টা কৰি আহিছে যদিও কিন্তু এনেধৰণে দুৰ্ঘটনা সংঘটিত হৈ আহিছে ধাৰাবাহিকভাৱে এক প্ৰকাৰ ৰোধ কৰিব পৰা নাই প্ৰশাসন আৰু চৰকাৰে দুৰ্ঘটনা ৰোধ কৰাত ব্যৰ্থ হৈছে আৰু যাৰ বাবে এই পথ দুৰ্ঘটনাসমূহ প্ৰতিদিনেই দেখিবলৈ পোৱা গৈছে আৰু নিশাৰ ভাগতো এখন চাৰিচকীয়া বাহন তীব্ৰ গতিত বাহনখন আহি আছিল আৰু একেধৰণে স্কুটি আৰোহীগৰাকীও যথেষ্ট গতিত আহি আছিল আৰু চাৰিচকীয়া এই গাখীৰ কঢ়িওৱা বাহনখনে স্কুটি আৰোহীজনক মুহতিয়াই লৈ যায় নিশাৰ ভাগতে আৰু এই স্কুটি আৰোহী নয়নজ্যোতি নাথ নামৰ ব্যক্তিগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটোত নিশাৰ ভাগতে আৰু প্ৰত্যক্ষদৰ্শী আৰু স্থানীয় লোক আছিলে সেই স্থানত বা আৰু ব্যৱসায়ীসকল আছিলে সকলোৰে তৎপৰতাত নয়নজ্যোতি নাথক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় প্ৰাথমিক অৱস্থাত প্ৰাথমিক চিকিৎসাৰ বাবে সাময়িক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত নয়নজ্যোতি নাথৰ যিটো গুৰুতৰ অৱস্থা গতিকে চিকিৎসকে গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে এই দুৰ্ঘটনাৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথত বহু সময় ধৰি যান বাহন আৱদ্ধ হৈ থাকিবলগা হয় কিয়নো ঘটনাস্থলীত বলুকে লোকাৰণ্য হৈ পৰে বিভিন্ন লোক তাত সমবেত হয় আৰু গাখীৰ কঢ়িওৱা বাহনখন যিখন বাহনে দুৰ্ঘটনা সংঘটিত কৰিছিলে বাহনখনক আৱদ্ধ কৰি ৰাইজে জবাবদিহি কৰে আৰু আৰক্ষী আহি ঘটনাস্থলীত উপস্থিত হৈ পৰৱৰ্তী সময়ত এই গাখীৰ কঢ়িওৱা বাহনখন জব্দ কৰি থানালৈ লৈ যায় আৰু বৰ্তমান চালক আৰু আৰোহীক সোধপোছ অব্যাহত ৰাখিছে কিদৰে ঘটনা সংঘটিত হ'ল এই ঘটনাৰ বাবে দুৰ্ঘটনা সংঘটিত এই যি দুৰ্ঘটনা সংঘটিত হৈছে এই দুৰ্ঘটনাৰ বাবে প্ৰকৃততে দায়ী কোন বা চালকৰ বিৰুদ্ধে যিহেতু বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে এনেধৰণে চাৰিচকীয়া বাহনেই হওক বা দুচকীয়া বাহনেই হওক চালকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈ আহিছে পৰিবহণ আইন উলংঘা কৰি বাহন চলোৱা বুলি অভিযোগ উত্থাপন হৈ আহিছে কিন্তু বৰ্তমান সময়ত মায়ঙৰ এই ভয়ংকৰ পথ দুৰ্ঘটনাটোক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আমি মানে এটা আচানক শব্দ এটা শুনা পালোঁ শব্দ শুনাৰ পাছত ৰাস্তাত ওলাই আহি দেখা পাওঁ যে আমাৰ ইয়াতে এক্সিডেণ্ট এটা হৈছে আমুল মিল্কৰ গাড়ী আৰু মানে অপজিট ছাইডৰ পৰা বাইক আৰোহী এজন আহি আছিল দুটাৰ মাজত খুন্দা খাই মানে যোনজন মানে দুখ পাইছে তেওঁৰ অৱস্থা অতি সংকটজনক মায়ং আৰক্ষীক খবৰ দিয়াৰ পাছত তেওঁ মানে অলপ সোনকালে আহিলে আৰক্ষী অহাৰ পিছত মানে তেওঁক আৰক্ষীৰ সহযোগত মানে হস্পিটেললৈ লৈ গ'ল এম্বুলেঞ্চত ফোন কৰাৰ পিছত প্ৰায় 45 মিনিট পিছত এম্বুলেঞ্চ আহি পালে অতি মানে দুখ লগা কথা যদি এম্বুলেঞ্চখন অলপ সোনকালে আহি পালে হয় তেতিয়াহ'লে মানে মানুহজনক অতি সোনকালে হস্পিটেললৈ লৈ যাব পৰা